Hello friends, Mojildar aru apnalo ke saise Nagari Entertainment. Ajir ei video tu kotha pati ami Panchayat nirbachonor protinidhi hokolor bikhoye. Protinidhi hokolok amar hangbadik hokole khuda kichuman proshnor bikhoye. Bohute social media etu chorcha hoye ase, social media etu bohute alochona hoye ase je enekwa protinidhi re amar Panchayat nirbachon ba enekwa protinidhi re amar Panchayat kon choli thake niki. Kintu ei homonde mor hei কথা কিছুমান কব লাগে আছে আৰু কিছু কথা কব লাগি আছে আমাৰ সাংবাদিক বন্ধু হকল তো বলক আৰম্ভ কৰো আজিৰ এই ভিডিও যোৱা কেইদিনমানৰ পৰা যদি আপোনালোকে সোশ্যাল মিডিয়াত লক্ষ্য কৰিছে ফেসবুকতে হওক ইনষ্টাগ্ৰামতে হওক টুইটাৰতে হওক বা বিভিন্ন ঠাইত যদি আপোনালোকে লক্ষ্য কৰিছে কেইটামান ভিডিও ভাইৰেল হৈ গৈছে ভাই ভিডিও কেইটা হল যে পঞ্চায়ত প্ৰতিনিধিসকলক আমাৰ সাংবাদিক বন্ধুসকলে সাধাৰণ জ্ঞানৰ কিছুমান প্ৰশ্ন সোধে যেনেকুৱা অসমৰ মুখ্যমন্ত্ৰী কোন ভাৰতৰ ৰাষ্ট্ৰপতি কোন ভাৰতৰ প্ৰধানমন্ত্ৰী কোন অসমৰ বিজেপিৰ সভাপতি কোন কেন্দ্ৰীয় সভাপতি কোন আমুক তামুক কিবা কিবি বহুত প্ৰশ্ন সোধে আৰু আমাৰ প্ৰতিনিধিসকলে একো এটাই ক'ব নোৱাৰে বা সেইবিলাকৰ এনচাৰ দিয়ে যিবিলাক শুনিলে সাধাৰণ মানুহৰ খং চুলিৰ আগ পাই গৈ কিন্তু এতিয়া কথাটো হ'ল যে সেই প্ৰতিনিধিসকলক লৈয়ে আমাৰ পঞ্চায়ত নিৰ্বাচন বা পঞ্চায়ত কোন চলি থাকে নেকি পঞ্চায়ত নিৰ্বাচনত সাধাৰণতে সেইবিলাক প্ৰাৰ্থীয়ে থাকে নেকি বা পঞ্চায়ত নিৰ্বাচনত সেইবিলাক প্ৰাৰ্থীয়ে কেৱল অংশগ্ৰহণ কৰে নেকি মই কেইদিনমান আগতে এটা ভিডিঅ' বনাইছিলোঁ যে বলোকা বাহ দিয়াৰ প্ৰয়োজন হৈছে আমি বলোকা বাহ ব্যৱহাৰ কৰাৰ প্ৰয়োজন হৈছে হয় বন্ধুসকল একজেক্টলি মই এইটো কথাই কৈছিলোঁ এই প্ৰতিনিধিসকলক আমি সকলোৱে বলোকা বাহ দিব লাগে কাৰণ এই প্ৰতিনিধিসকলে নিজে একো এটা নাজানে তেওঁলোকে আমাক কি শিকাব এনেকুৱা ধৰণৰ কথা যিবিলাক সাধাৰণ এটা জ্ঞান সাধাৰণ এটা নলেজ নাই তেওঁলোকে আমাৰ ৰাইজৰ কাৰণে কি ভাল কৰিব পাৰিব নিজৰ দলটোৰ ফুল ফৰ্মটোৱে ক'ব নোৱাৰে বিজেপিৰ ফুল ফৰ্ম কি এ আই ডি এফৰ ফুল ফৰ্ম কি একো এটাই ক'ব নোৱাৰে সেই প্ৰতিনিধিসকলে আমাৰ কাৰণে কি এটা ভাল কৰিব পাৰে বা সেইসকলৰ পৰা আমি কি ভাল ফল হোৱাৰ আশা কৰিব পাৰোঁ গতিকে বন্ধুসকল আমাৰ সময় আহি পৰিছে আমি সকলোৱে সজাগ হৈ সতৰ্ক হোৱাৰ সময় আহি পৰিছে আমি সেই প্ৰতিনিধিসকলক ইগনোৰ কৰিব লাগিব সেই প্ৰতিনিধিসকলক দেখুৱাই দিব লাগিব যে অসমখন আৰু সেই অৱস্থাত নাই আমি এনেকুৱা এটা অৱস্থাত আহি পৰিছোঁ য'ত শিক্ষিতসকল বা সেইসকলক আমি নিৰ্বাচন কৰিব লাগিব যিসকলে কেৱল আমাৰ সমাজৰ কাৰণে ভাল ফলাফল আশা কৰিব পাৰি সেইসকলে আমাৰ সমাজৰ কাৰণে কিবা এটা ভাল ফলাফল কৰিব এতিয়া বন্ধুসকল আৰু এটা কথা আৰু এটা ভিডিঅ' একদম ছ'চিয়েল মিডিয়াত বহুতেই বেছি ভাইৰেল হৈ গৈছে হয়তো বহুত বেছি ট্ৰল হৈ পৰিছে তেনেকুৱা ট্ৰল হয়তো অসমত খুব কম মানুহৰ সেই তেনেকুৱা ট্ৰল হৈছিল সেইজন হ'ল এজনী লেকচাৰাৰ মানে এজনী ভাইচ প্ৰিন্সিপাল বাইদেউৱে অসমীয়া নাজানে ইংৰাজীততো কি বকি আছে কি কৈ আছে সেইটোৱেতো এক প্ৰকাৰৰ কথা এতিয়া কথাটো হ'ল যে শিক্ষিত মানে শিক্ষিত নহয় মানে কেৱল চাৰ্টিফিকেট থাকিলে এম এ পাছ কৰিলে সেইজন শিক্ষিত নহয় বা সেইগৰাকী শিক্ষিত নহয় আমি সেইজনকহে ছিলেক্ট কৰিব লাগিব সেইজনকহে ছিলেক্ট কৰিব লাগিব যিজনে আমাৰ সমাজৰ কাৰণে কিবা এটা ভাল কৰিব আমাৰ সাংবাদিক বন্ধুসকলে এই প্ৰতিনিধিসকলক বা এই প্ৰাৰ্থীসকলক এনেকুৱা কিছুমান প্ৰশ্ন সোধে যিবিলাকৰ উত্তৰ দিব নোৱাৰে কিন্তু মোৰ মনত এটা সকলোতকৈ ডাঙৰ কনফিউজনটো হ'ল যে এই সাংবাদিকসকলে এই প্ৰাৰ্থীসকলক কেৱল পঞ্চায়তৰ প্ৰাৰ্থীসকলক পঞ্চায়ত নিৰ্বাচনৰ প্ৰাৰ্থীসকলক এইবিলাক প্ৰশ্ন কি সোধে মেট্ৰিকত ফেইল কৰা মেট্ৰিক পাছ নকৰা হায়াৰ ছেকেণ্ডেৰীত কোনোমতে পাছ কৰা বা মেট্ৰিকৰ তলত থকা মেট্ৰিকত কেইবাবাৰো ফেইল কৰা হায়াৰ ছেকেণ্ডেৰীত কেইবাবাৰো ফেইল কৰা এজন বিধায়কক বৰ্তমানো আমাৰ বিধানসভাত নিৰ্বাচনত প্ৰতিনিধিত্ব কৰে বা বিধানসভা নিৰ্বাচনত প্ৰাৰ্থী আগবঢ়ায় বা বহুতকেইজন বিধায়ক বৰ্তমান আছে তেওঁলোকক এই সাংবাদিকসকলে কেতিয়াও এনেকুৱা ধৰণৰ প্ৰশ্ন সোধা দেখা নাযায় তেওঁলোকে কেতিয়াও কোনো এজন বিধায়কৰ প্ৰাৰ্থীক ধৰণৰ প্ৰশ্ন নোসোধে ইয়াৰ কাৰণটো আপোনালোকে কি বুলি ভাবে ইয়াত বিভিন্ন কথা বা বিভিন্ন বেলেগ কথা বা কিবা বেলেগ কথা এটা লুকাই আছে নেকি যে পঞ্চায়তৰ প্ৰতিনিধিসকলকে এইবিলাক কথা সোধে কিন্তু মন্ত্ৰী বিধায়ক হ'ব লগা ভৱিষ্যতে আমাৰ গোটেই অসমখন পৰিচালনা কৰিব লগা তেওঁলোকক এই সাংবাদিকসকলে কেতিয়াও এনেধৰণৰ প্ৰশ্ন কিয় নোসোধে এটা ডাঙৰ প্ৰশ্ন এই সময়ত হয়তো সকলোতকৈ এটা ডাঙৰ প্ৰশ্ন মোৰ মনত এইটোৱে খেলি আছে আপোনালোকে কি ভাবে তেওঁলোকে কিয় প্ৰশ্ন নোসোধে মন্ত্ৰী বা বিধায়ক হ'ব লগা প্ৰাৰ্থীসকলক বিধানসভা নিৰ্বাচনত তেওঁলোকে এনেকুৱা ধৰণৰ প্ৰশ্ন কিয় নো এতিয়া বন্ধুসকল আমি কথা পাতিম অসমৰ কেইজন নিৰ্বাচনত এতিয়া কথা পাতিম পঞ্চায়ত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা কেইজন প্ৰাৰ্থী যিসকল গৰু চৰৰ অভিযোগ আছে গৰু চুৰি কৰাৰ অভিযোগ আছে গৰুৰ খৰ্গ চুৰি কৰাৰ অভিযোগ আছে আৰু বিভিন্ন ধৰণৰ অভিযোগ আছে তেনেকুৱা প্ৰাৰ্থীক দলীয়ভাৱে টিকেট দিয়াৰ কাৰণটো কি মই হ'লে কথাটো বুজি পোৱা নাই ইতিমধ্যে ছ'চিয়েল মিডিয়াত যদি আপোনালোকে দেখা পাইছে বেপাৰীৰ কথা চলি আছে মানে টিকেটৰ দিয়াক নিয়াক লৈ বহু ধৰণৰ টকা পইচা লেনদেন হোৱাৰ ইতিমধ্যে অভিযোগ আহি পৰিছে গতিকে ৰাইজসকল আমি সজাগ হ'বৰ হ'ল আমি
এনেকুৱা এটা মুহূৰ্ত তাই বিৰছো জিটো হুমাত আমি হকুলিয়ে হকুলিয়ে হজা কৰ প্ৰয়োজন হৈ পৰিছে গতিকে বন্ধুসকল মই জাস্ট এই ভিডিঅটোৰ জৰিয়তে আপোনালোকক জনাব বিচাৰিছিলোঁ যে কি হৈ আছে অসমত বা ট্ৰলিং কৰাৰ ক্ষেত্ৰত কি চলি আছে ট্ৰল কি চলি আছে সকলোবোৰ তথ্য আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে কিভাৱে কথাবোৰ কমেণ্টত জনাবলৈ নাপাৰিব আৰু যদি আজিৰ এই ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে প্লিজ এটা লাইক কৰিবলৈ নাপাহৰিব যদি আপুনি আমাৰ এই চেনেলটোত নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নাপাৰিব টিল দেন টাটা বাই বাই এতিয়া যদি মোক ট্ৰল কৰা ষ্টাৰ্ট কৰে মোক কোনে ছাপোৰ্ট কৰিব সাংবাদিকবিলাকে আকৌ মোক আহি ওলোটা কুৱেশ্যনো দিব তোৰ